আমি আজি চাম দশমমান শ্ৰেণীৰ চতুৰ্থ অধ্যায় দ্বিঘাত সমীকৰণৰ অনুশীলনী 4.2। অনুশীলনী 4.2ৰ প্ৰথম প্ৰশ্নটো দিছে উৎপাদকীকৰণ পদ্ধতিৰে তলৰ দ্বিঘাত সমীকৰণবোৰৰ মূলবোৰ উলিওৱা। তোমালোকে নৱম শ্ৰেণীত পাই আহিছা কিদৰে দ্বিঘাত সমীকৰণ এটাৰ মধ্যপদ বিভাজন কৰি উৎপাদক বিশ্লেষণ কৰা হয়। সেই মধ্যপদ বিভাজন কৰি উৎপাদক বিশ্লেষণ কৰা পদ্ধতি ব্যৱহাৰ কৰি আমি এই দ্বিঘাত সমীকৰণৰ মূলবিলাক নিৰ্ণয় কৰিম। ইয়াত 10টা প্ৰশ্ন দিয়া আছে, তাৰে 4টা প্ৰশ্নৰ সমাধানসমূহ মই কৰি দেখুৱাম, বাকীকেইটা তোমালোকে কৰি চাবা। ইয়াৰ 1 নম্বৰটো কৰি দেখুৱাম, 3 নম্বৰটো, 4 নম্বৰটো আৰু 9 নম্বৰটো। বাকীকেইটা ইয়াৰ গতে একেধৰণৰ সমাধানবিলাক তোমালোকে কৰি চাবা। এতিয়া চাওঁ অনুশীলনী 4.2ৰ প্ৰথম প্ৰশ্নটো। এতিয়া 1 নম্বৰ দিছে x²-5x-10=0। এতিয়া সমাধানত প্ৰথম লিখি ল'লোঁ x²-5x-10=0। এতিয়া আমি মধ্যপদ বিভাজন কৰিবলৈ হ'লে প্ৰথমে চাব লাগিব x²ৰ সহগ। এতিয়া x²ৰ সহগ আছে 1 আৰু শেষৰ পদটো পূৰণ কৰিব লাগিব। x²ৰ সহগ আছে 1 আৰু শেষৰ পদটো আছে 10। গতিকে 10×1=10 পালোঁ আমি। এতিয়া আমাক দুটা সংখ্যা লাগে, যি দুটাৰ পূৰণফল হ'ব লাগিব 10 আৰু যোগফল বা বিয়োগফল হ'ব লাগিব 3। গতিকে সংখ্যা দুটা কি হ'ব চাওঁ। গতিকে 2 আৰু 5 পূৰণ কৰিলে আমি পাওঁ 10, আৰু 5ৰ পৰা যদি 2 বিয়োগ কৰোঁ 3 পাওঁ। গতিকে আমি 3 ঠাইত লিখিব পাৰোঁ 5-2। গতিকে লিখিলোঁ দিছ ইমপ্লাইজ x²টো x² ৰাখিলোঁ মাইনাছ 3 ঠাইত লিখিলোঁ 5-2, x² x হিচাপে পাতিলোঁ -10=0 হ'ল। দিছ ইমপ্লাইজ x²-ব্ৰেকেটটো খুলি দিলোঁ -5x হ'ল, -এ +2x হ'ল, -10=0। এতিয়া দুটা দুটা জোৰ কৰিলোঁ, x²-5x এটা জোৰ কৰিলোঁ আৰু 2x-10 এটা জোৰ কৰিলোঁ। এতিয়া x²-5x কি কমন আছে তাক কমন ল'ম। এতিয়া x²=0 আমি লিখিব পাৰোঁ x×x, 5x= লিখিব পাৰোঁ 5×x। গতিকে দুইটাতে কমন আছে, x এটা কমন আছে দুইটাতে, গতিকে x টো কমন ল'লোঁ। তো উইদিন ব্ৰেকেট দিলোঁ, ইয়াত থাকিলে x²-x টো লৈ আহিলে x থাকিলে, x লিখিলোঁ, মাইনাছ আছে মাইনাছ দিলোঁ, 5x-ৰ পৰা x টো কমন আনিলে 5 থাকিলে 5 হ'ল, ব্ৰেকেট ক্লোজ কৰিলোঁ। আকৌ 2x=2x আমি লিখিব পাৰোঁ 2×x, 10=0 লিখিব পাৰোঁ 2×5। গতিকে ইয়াত দুইটাতে কমন আছে, 2 আছে কমন, গতিকে +2 কমন ল'লোঁ, ব্ৰেকেট দিলোঁ, আৰু 2x-ৰ পৰা 2 আনিলে x থাকি গ'ল, গতিকে x লিখিলোঁ, -10ৰ পৰা 2 লৈ গ'লে 5 থাকিলে, 5 লিখিলোঁ, ব্ৰেকেট ক্লোজ কৰিলোঁ, =0 হ'ল। এতিয়া ইয়াত লক্ষ্য কৰিলে আমি দেখা পাওঁ যে x ব্ৰেকেটৰ ভিতৰত থকা দুটা একেই, x-5 আৰু x-5 একেই। গতিকে এই দুটা মিলাই আমি এটা লিখিম আৰু x+2 মিলাই এটা লিখিম। গতিকে দিছ ইমপ্লাইজ হ'ব x-5×x+2=0। যদি দুটা সংখ্যাৰ পূৰণফল 0 হয় আইডাৰ এটা 0 হ'ব লাগিব অৰ ইটো 0 হ'ব লাগিব। দিছ ইমপ্লাইজ আমি লিখিব পাৰোঁ x-5=0 অৰ x+2=0। এতিয়া আমাক x-ৰ মান লাগে, গতিকে আমি x টো লেফ্ট চাইডে ৰাখি 5টো ৰাইট চাইডে লৈ গ'লোঁ, -5 আছিলে সমান চিহ্ন ইপিনে লৈ যোৱাৰ কাৰণে +5 হ'ল, অৰ +2 আছিলে সমান চিহ্ন ইপিনে লৈ গ'লোঁ x=-2 পালোঁ। গতিকে x-ৰ মান এটা 5 পালোঁ, এটা -2 পালোঁ। গতিকে দ্বিঘাত সমীকৰণটোৰ মূলবোৰ হ'ব 5, -2। এতিয়া চাওঁ 3 নম্বৰ প্ৰশ্নটো। 3 নম্বৰ প্ৰশ্নটো দিছে √2x²+7x+5√2=0। ইয়াত প্ৰথমে আমি x²ৰ সহগ আছে √2 আৰু শেষৰ পদটো আছে 5√2, এই দুটা পূৰণ কৰিলোঁ। এই দুটা পূৰণ কৰিলে আমি পাম 5√2 কৰিলে ছিংগলটো 5×2=10 পালোঁ। গতিকে আমাক দুটা সংখ্যা লাগে, যি দুটাৰ পূৰণফল হ'ব লাগিব 10 আৰু সংখ্যা দুটাৰ যোগফল বা বিয়োগফল হ'ব লাগিব 7, মাজৰ পদটো পাব লাগিব যোগফল বা বিয়োগফল। গতিকে 2×5=10 হয়,
আৰু দুই লগত পাঁচ যোগ কৰিলে আমি সাত পাওঁ। গতিকে সাতৰ ঠাইত লিখিব পাৰোঁ ফাইভ প্লাছ টু। গতিকে সমাধানত লিখিলোঁ ৰুট অভাৰ টু এক্স স্কুৱেৰ, প্ৰথম পদটো একে ৰাখিলোঁ আৰু শেষৰ পদটো একে থাকিব, অকল মাজৰ পদটোহে আমি চেঞ্জ কৰিম। গতিকে ৰুট অভাৰ টু এক্স স্কুৱেৰ প্লাছ ছেভেনৰ ঠাইত লিখিলোঁ টু প্লাছ ফাইভ ইনটু এক্স আছে এক্স দিলোঁ প্লাছ ফাইভ ৰুট টু ইজ ইকুৱেল জিৰ'। দিছ ইমপ্লাইজ ব্ৰেকেটটো খুলি দিলোঁ ৰুট অভাৰ টু এক্স স্কুৱেৰ প্লাছ টুৱাইছ এক্স প্লাছ ফাইভ এক্স প্লাছ ফাইভ ৰুট অভাৰ টু ইজ ইকুৱেল জিৰ' হ'ল। এতিয়া ইয়াত দুটাকে জোৰ কৰিলোঁ, এই দুটা জোৰ আৰু এই দুটা জোৰ কৰিলোঁ। এতিয়া ইয়াত ৰুট অভাৰ টু এক্স স্কুৱেৰ প্লাছ টু এক্সৰ মাজত কি কমন আছে তাক চাওঁ। গতিকে ৰুট অভাৰ টু এক্স স্কুৱেৰ ইজিকেল আমি লিখিব পাৰোঁ ৰুট টু ইনটু এক্স ইনটু এক্স, টু এক্স ইজিকেল লিখিব পাৰোঁ ৰুট টু ইনটু ৰুট টু ইনটু এক্স। গতিকে ইয়াত কমন আছে ৰুট টু এটা দুইটাতে আছে আৰু এক্স এটা দুইটাতে আছে, গতিকে ৰুট টু এক্স এটা কমন ল'লোঁ, ব্ৰেকেট দিলোঁ। এতিয়া ৰুট টু এক্স স্কুৱেৰ পৰা যদি ৰুট টু এক্স লৈ যাওঁ এক্স এটা থাকিব, গতিকে এক্স দিলোঁ প্লাছ প্লাছ চিন আছে প্লাছ দিলোঁ। টু এক্সৰ পৰা যদি ৰুট টু এক্সটো কমন লৈ আহোঁ অকল ৰুট টু থাকিলে, গতিকে ৰুট টু পাতিলোঁ, ব্ৰেকেট ক্ল'জ কৰিলোঁ। নেক্সট আছে ফাইভ এক্স আছে, ফাইভ এক্স ইকুৱেল আমি লিখিব পাৰোঁ ফাইভ ইনটু এক্স, আকৌ ফাইভ ৰুট টু ইজিকেল লিখিব পাৰোঁ ফাইভ ইনটু ৰুট টু। এতিয়া ইয়াত দুইটাতে কমন আছে, ফাইভ এটা কমন আছে দুইটাতে, গতিকে প্লাছ ফাইভ কমন ল'লোঁ, ব্ৰেকেট দিলোঁ, ফাইভ এক্সৰ পৰা ফাইভটো লৈ গ'লে এক্স থাকিলে এক্স পাতিলোঁ, আকৌ ফাইভ ৰুট টুৰ পৰা ফাইভটো লৈ গ'লে ৰুট টু থাকিব প্লাছ ৰুট টু হ'ল ইজ ইকুৱেল জিৰ'। এতিয়া ইয়াত ব্ৰেকেটৰ ভিতৰত একেই হৈ গ'ল এক্স প্লাছ ৰুট টু এক্স প্লাছ ৰুট টু, গতিকে এই ব্ৰেকেটৰ ভিতৰত দুটাক মিলাই এটা লিখিম আৰু ৰুট অভাৰ টু এক্স প্লাছ ফাইভক মিলাই লিখিম এটা। গতিকে ডিছ ইমপ্লাইজ হ'ব এক্স প্লাছ ৰুট টু ইনটু ৰুট অভাৰ টু এক্স প্লাছ ফাইভ ইজ ইকুৱেল জিৰ'। দুটাৰ সংখ্যাৰ পূৰণফল যদি শূন্য হয় আইডাৰ এক্স প্লাছ ৰুট টু ইজ ইকুৱেল জিৰ' হ'ব অৰ ৰুট অভাৰ টু এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' হ'ব। ডিছ ইমপ্লাইজ এক্স প্লাছ ৰুট টু ইকুৱেল জিৰ' পালোঁ অৰ ৰুট অভাৰ টু এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' পালোঁ। এতিয়া আমাৰ এক্সৰ ভেলু লাগে, গতিকে এক্সটো লেফ্ট চাইডে ৰাখি পিনি ৰুট অভাৰ টুটো ইপিনে লৈ গ'লোঁ, সমান চিহ্ন ইপিনে লৈ যোৱাৰ লগে লগে প্লাছ আছিলে ইপিনে গ'ল মাইনাছ ৰুট টু হ'ল, অৰ ৰুট অভাৰ টু এক্স ইজ ইকুৱেল প্লাছ ফাইভ আছিলে সমান চিহ্ন ইপিনে লৈ গ'লোঁ মাইনাছ ফাইভ হৈ গ'ল। এটা পালোঁ এক্স ইজ ইকুৱেল মাইনাছ ৰুট টু, আকৌ এইপিনে এক্সৰ ভেলু লাগে গতিকে এক্সটো ৰাখি ৰুট টুটো ইনটু হৈ আছে সমান চিহ্ন ইপিনে লৈ গুচি গ'লোঁ ডিভাইড হৈ গ'ল, গতিকে এক্স ইকুৱেল পালোঁ মাইনাছ ফাইভ বাই ৰুট অভাৰ টু। গতিকে দ্বিঘাত সমীকৰণটোৰ মূলবোৰ হ'ব মাইনাছ ৰুট টু কমা মাইনাছ ফাইভ বাই ৰুট অভাৰ টু। এতিয়া চাওঁ চাৰি নম্বৰ প্ৰশ্নটো, চাৰি নম্বৰ প্ৰশ্নটো দিছে টু এক্স স্কুৱেৰ মাইনাছ এক্স প্লাছ ওৱান বাই এইট ইজ ইকুৱেল জিৰ'। সমাধানৰ প্ৰথম প্ৰশ্নটো লিখি ল'লোঁ, ইয়াত এতিয়া এইট এটা ডিভাইড হৈ আছে গতিকে আমি এইটটো নাইকিয়া কৰিবৰ কাৰণে দুয়ো পক্ষত এইট এটাৰে পূৰণ কৰি দিলোঁ, গতিকে দুই পক্ষত এইট এটাৰে পূৰণ কৰিলে পাম টু এক্স স্কুৱেৰ লগত এইটে পূৰণ কৰিলে ছিক্সটিন এক্স স্কুৱেৰ হ'ল, এক্সৰ লগত এইটে পূৰণ কৰিলে মাইনাছ এইট এক্স হ'ল, ওৱান বাই এইটৰ লগত এইটে পূৰণ কৰিলে ওৱান হ'ল ইজ ইকুৱেল জিৰ' পালোঁ। এতিয়া ইয়াত এক্স স্কুৱেৰ সহগ আছে ছিক্সটিন, আকৌ শেষৰ পদটো আছে ওৱান, এক্স স্কুৱেৰ সহগ আৰু ওৱানে পূৰণ কৰিলোঁ ছিক্সটিন ইনটু ওৱান ছিক্সটিন পালোঁ। এতিয়া আমাক দুটা সংখ্যা লাগে যি দুটা পূৰণফল হ'ব লাগিব ছিক্সটিন আৰু যোগফল বা বিয়োগফল হ'ব লাগিব মাজৰ টামটো এইট, গতিকে কি সংখ্যা আছে? চাৰি চাৰি গুণ ষোল্ল, চাৰি যোগ চাৰি আঠ, গতিকে আমি মাজৰ পদটোত লিখিব পাৰোঁ চাৰি যোগ চাৰি, গতিকে ডি ছিম্প্লাইজ বাকীকেইটা একে ৰাখিলোঁ ছিক্সটিন এক্স স্কুৱেৰটো ছিক্সটিন এক্স স্কুৱেৰ হিচাপে পাতিলোঁ মাইনাছ এইট এইটৰ ঠাইত লিখিলোঁ আমি ফ'ৰ প্লাছ ফ'ৰ এক্সটো এক্স হিচাপে পাতিলোঁ প্লাছ ওৱান ইকুৱেল জিৰ' ডি ছিম্প্লাইজ ব্ৰেকেটটো খুলি দিলোঁ ছিক্সটিন এক্স স্কুৱেৰ দুইটাৰ আগত ব্ৰেকেটটো খুলি দিয়াৰ লগে লগে চিনটো চেঞ্জ হৈ যাব মাইনাছ ফ'ৰ এক্স প্লাছ ওৱান ইকুৱেল জিৰ' হৈ গ'ল। এতিয়া দুটাকে জোৰ কৰিলোঁ, এই দুটা এটা জোৰ কৰিলোঁ আৰু এই দুটা এটা জোৰ কৰিলোঁ। এতিয়া ইয়াত কি সংখ্যা কমন আছে তাক চাওঁ, ছিক্সটিন এক্স স্কুৱেৰ ইজিকল আমি লিখিব পাৰোঁ টু ইনটু টু ইনটু টু ইনটু টু ইনটু এক্স ইনটু এক্স, আকৌ ফ'ৰ এক্স ইজিকল লিখিব পাৰোঁ টু ইনটু টু ইনটু ওৱান ইনটু এক্স। গতিকে ইয়াত কমন চাওঁ কি আছে, দুই এটা আছে দুইটাতে, এই দুইটো দুইটাতে আছে আৰু এক্স এটা দুইটাতে আছে,
গতি কি কমন আনিলে টু ইন্টু টু ফোর ইন্টু এক্স ফোর এক্স কমন আনিলো দুইটা থকাকিটা উইদিন ব্রেকেট দিলো সিক্সটিন এক্স স্কোয়ার পৰা যদি ফোর এক্স লৈ গৈ যাওঁ টু টু জ ফোর ইন্টু এক্স ফোর এক্স থাকিলে মাইনাছ আছে মাইনাছ দিলো এতিয়া ফোর এক্সৰ পৰা যদি ফোর এক্স লৈ যাওঁ ওৱান এটা থাকিব ওৱান দিলো ব্রেকেট বন্ধ কৰি দিলো নেক্সট চাওঁ ফোর এক্স ফোর এক্স ইজিকল আমি লিখিব পাৰোঁ টু ইন্টু ওৱান ইন্টু এক্স আৰু ওৱান ইকুৱেল লিখিব পাৰোঁ ওৱান ইন্টু ওৱান দুইটাতে কমন আছে ওৱান এটা কমন আছে দুইটাতে গতিকে ওৱান এটা কমন ল'লোঁ মাইনাছ ওৱান কমন ল'লোঁ ব্ৰেকেট দিলোঁ এতিয়া ফোর এক্সৰ পৰা যদি ওৱান এটা কমন আনো ফোর এক্সে থাকিব ফোর এক্স দিলোঁ মাইনাছ ওৱান এটা কমন আনিলে ওৱানৰ পৰা ওৱান থাকিলে যিহেতু মাইনাছ দিলোঁ তেতিয়াহে ওপৰটো পাম মাইনাছে মাইনাছ ওৱানে ফোর এক্সে কৰিলোঁ মাইনাছ ফোর এক্স মাইনাছে মাইনাছে প্লাছ ওৱান গতিকে সেইকাৰণে মাইনাছ ওৱান হ'ল ইজ ইকুৱেল জিৰ' এতিয়া চোৱা ব্ৰেকেটৰ ভিতৰত দুটা একে হৈ গ'ল দুইটা গতিকে এই ব্ৰেকেটৰ ভিতৰত মিলাই এটা লিখিম আৰু এইটো এইটো মিলাই এটা লিখিম দিছ ইমপ্লাইজ ফোর এক্স মাইনাছ ওৱান ইনটু ফোর এক্স মাইনাছ ওৱান ইকুৱেল জিৰ' হ'ল গতিকে ইয়াত এতিয়া দুটা সংখ্যা পূৰণফল শূন্য গতিকে ফোর এক্স মাইনাছ ওৱান ইকুৱেল জিৰ' লিখিব পাৰোঁ অৰ ফোর এক্স মাইনাছ ওৱান ইকুৱেল জিৰ' ইয়াৰ সমাধান কৰি দিলোঁ ফোর এক্স মাইনাছ ওৱান আছিলে সমান চিহ্ন ইপিনে লৈ গ'লোঁ প্লাছ ওৱান হ'ল ফোর এক্স সমান চিহ্ন ইপিনে আছিলে মাইনাছ ওৱান ইপিনে লৈ গ'লোঁ প্লাছ ওৱান হ'ল এক্সৰ ভেলু লাগে গতিকে এক্সটো লেফ্ট চাইডে ৰাখি ফোরটো ইনটু হৈ আছিলে ইপিনে লৈ গ'লোঁ ডিভাইড হৈ গ'ল এক্স ইকুৱেল ওৱান বাই ফোর পালোঁ ঠিক একেদৰে এক্স ইকুৱেল ওৱান বাই ফোর পালোঁ গতিকে দ্বিঘাত সমীকৰণটোৰ মূলবোৰ হ'ব ওৱান বাই ফোর কমা ওৱান বাই ফোর এতিয়া চাওঁ ন নম্বৰ প্ৰশ্নটো ন নম্বৰ প্ৰশ্নটো দিছে এক্স স্কুৱেৰ প্লাছ টু ৰুট টু এক্স প্লাছ টু ইজ ইকুৱেল জিৰ' ইয়াৰ সমাধানৰ প্ৰথম প্ৰশ্নটো লিখি ল'লোঁ ইয়াত প্ৰথম আমি চাওঁ এক্স স্কুৱেৰ হওক আছে ওৱান আৰু শেষৰ পদটো আছে টু দুই এগুণ দুই এতিয়া দুটা সংখ্যা লাগে যি দুটা পূৰণফল হ'ব লাগিব দুই আৰু সিহঁতৰ যোগফল বা বিয়োগফল হ'ব লাগিব টু ৰুট টু কি সংখ্যা আছে টু ইনটু ওৱান টু এইটো নতুন নহ'ব গতিকে আমি চালোঁ ৰুট টু আৰু ৰুট টু ইনটু কৰিলে আমি কিমান পাওঁ ছিংগুল টু পাম আৰু টু ৰুট টু যোগ কৰিলে পাম টু ৰুট টু পাম যোগ কৰিলে গতিকে ওলাই আছে গতিকে আমি কি পালোঁ ৰুট টু আৰু ৰুট টু গতিকে প্ৰথমৰ পদটো শেষৰ পদটো একে থাকিব মাজৰ পদটো লিখিলোঁ ডিছ ইমপ্লাইজ এক্স স্কুৱেৰ প্লাছ টু ৰুট টুৰ ঠাইত লিখিলোঁ ৰুট টু প্লাছ ৰুট টু এক্সটো এক্স হিচাপে ৰাখিলোঁ প্লাছ টু ইজ ইকুৱেল জিৰ' এই ব্ৰেকেটটো খুলি দিলোঁ এক্স স্কুৱেৰ প্লাছ ৰুট টু এক্স প্লাছ ৰুট টু এক্স প্লাছ টু ইজ ইকুৱেল জিৰ' পালোঁ এতিয়া এক্স স্কুৱেৰ এতিয়া দুটাকে জোৰ কৰিলোঁ এই দুটা জোৰ কৰিলোঁ আৰু এই দুটা জোৰ কৰিলোঁ এতিয়া এক্স স্কুৱেৰ ইজ ইকুৱেল আমি লিখিব পাৰোঁ এক্স ইনটু এক্স আকৌ ৰুট অভাৰ টু এক্স ইজ ইকুৱেল লিখিব পাৰোঁ ৰুট টু ইনটু এক্স গতিকে দুইটাতে কমন চাম কি সংখ্যা কমন আছে তাক কমন ল'ম গতিকে ইয়াত এক্স এটা কমন আছে গতিকে এক্সটো কমন ল'লোঁ ব্ৰেকেট দিলোঁ এতিয়া এক্সটো লৈ আহিলে ইয়াত থাকিলে এক্স এটা গতিকে এক্স লিখিলোঁ প্লাছ আছে প্লাছ দিলোঁ ৰুট টু এক্সৰ পৰা এক্স লৈ গ'লে ৰুট টু থাকিলে ৰুট টু পাতিলোঁ ব্ৰেকেট বন্ধ কৰি দিলোঁ নেক্সট আকৌ ৰুট টু এক্স ইজ ইকুৱেল লিখিব পাৰোঁ ৰুট টু ইনটু এক্স আৰু টু ইজ ইকুৱেল লিখিব পাৰোঁ ৰুট টু ইনটু ৰুট টু গতিকে দুইটাতে কমন আছে ৰুট টু এটা কমন আছে গতিকে আমি প্লাছ ৰুট টু কমন ল'লোঁ ব্ৰেকেট দিলোঁ ৰুট টু এক্সৰ পৰা যদি ৰুট টু লৈ যাওঁ এক্স থাকিলে এক্স পাতিলোঁ প্লাছ আছে প্লাছ দিলোঁ টুৰ পৰা যদি ৰুট টু লৈ যাওঁ ৰুট টু থাকিলে ৰুট টু দিলোঁ ব্ৰেকেট বন্ধ কৰি দিলোঁ ইজ ইকুৱেল জিৰ' হ'ল এতিয়া ইয়াত ব্ৰেকেটৰ ভিতৰত একেই হ'ল এক্স প্লাছ ৰুট টু এক্স প্লাছ ৰুট টু গতিকে ব্ৰেকেটৰ ভিতৰত একেই হ'ব লাগিব তেতিয়াহে শুদ্ধ হ'ব গতিকে ইয়াত একেই হৈছে এই দুটা মিলাই এটা লিখিম আৰু এক্স প্লাছ ৰুট টু মিলাই এটা লিখিম দিছ ইমপ্লাইজ এক্স প্লাছ ৰুট টু ইনটু এক্স প্লাছ ৰুট টু ইজ ইকুৱেল জিৰ' দুটা সংখ্যা পূৰণফল শূন্য হ'লে আইডাৰ এটা সমান শূন্য হ'ব অৰ ইটো সমান শূন্য হ'ব লাগিব দিছ ইমপ্লাইজ এক্স প্লাছ ৰুট টু ইকুৱেল জিৰ' অৰ এক্স প্লাছ ৰুট টু ইজ ইকুৱেল জিৰ' পালোঁ এতিয়া আমাৰ এক্সৰ ভেলু লাগে গতিকে প্লাছ ৰুট অভাৰ টুটো সমান চিহ্ন ইপিনে লৈ গ'লোঁ দিছ ইমপ্লাইজ এক্স ইকুৱেল মাইনাছ ৰুট টু হ'ল ঠিক একেদৰে এক্স ইজ ইকুৱেল প্লাছ ৰুট টু আছিলে সমান চিহ্ন ইপিনে লৈ গ'লোঁ মাইনাছ ৰুট টু হ'ল গতিকে এক্সৰ মান মাইনাছ ৰুট টু পালোঁ গতিকে দ্বিঘাত সমীকৰণটোৰ মূলবোৰ হ'ব মাইনাছ ৰুট টু কমা মাইনাছ ৰুট টু